Hello guys, welcome back to my YouTube channel. Aaj moi eta notun recipe loi aisu. Etu hoise kumura aru chagoli mangkhor jul banam. E aitia chagoli mangkho khini moi olop dhulu dhui meli thoisu. Etia moi ikhini yat asile nohoru hukan jolokia ada ikhini moi yat mix korilam. Yar alab halodi sotiyai lasu olopman tarpora olopman nimo thali lasu sot yar jikhini mo paste banai thaisilu nohoru aru hukan jolokia ada di pelai ikhini mo yat thali pelai olopman hani lom hatere ikhini. খিনি আধা ঘন্টামান মই এনেকে থৈলম তাৰছত বাকি মই ইয়াত এতিয়া মই পিয়াজৰ এখিনি মই মিক্সিত মাৰি লছো আৰু এটা আলু কাটি লছো ডাঙৰ ডাঙৰকে আৰু ইপিনে কুমৰা কাটি লছো কুমৰা দি বনাম আজি তাৰপা এতিয়া তেল দি দিছো তেল অলপ গৰম হৈছে হে আৰু তেল খেনি গরম হইছে এটা দুটামান পাঁচফোড়ন দিছো ইয়াত পাঁচফোড়ন খেনি এটা অলপ রঙচুয়া নিচিনা হব তারপর মই এটা পেঁয়াজৰ মিক্সিত দিয়া অলপ ভাজি লম এতিয়া মই ভাজি থাকোঁতে এনেকৈ জিৰা গুড়ি দি থৈছোঁ আৰু অকণমান মছলা ইউজ কৰিছোঁ তাৰপিছত এনেদৰে আকৌ অলপ লৰাই লৰাই ভাজি থাকিব লাগিব তাৰপিছত ভাজি থাকোঁতে কোমোৰা আৰু আলুখিনি দি লৈছোঁ আকৌ অলপ ভালদৰে লৰাই থাকি লৰাই লৰাই আৰু অলপ ধুনীয়া এনেকৈ ভাজিব লাগিব মাজে মাজে অলপ এনেদৰে লৰাই লৰাই ভাজি থাকিব লাগিব কোমোৰাটো হৈছে জহা কোমোৰা যেতিয়া জোঁট যাব কোমোৰাটো গোন্ধে বহুত বেলেগ হ'ব তাৰ মাংসখিনি যেতিয়া অলপ ভজা নিচিনা হ'ব তেতিয়া মই ইয়াত অলপ পানী দিম এয়া অলপ পানী দি দিছোঁ তাৰপিছত অলপ উতলিব লাগিব এইখিনি এতিয়া মাংসখিনি সিজিবৰ কাৰণে মই অলপ প্ৰেচাৰ কুকাৰত দি এটা হুইচেল মাৰি দিম কুকাৰত দি লৈছোঁ এটা হুইচেল মাৰিলে এইটো অফ কৰি দিম
হাফ কৰি দিম এখানে এটা কুকার পা খুলি লছয়া তারপর অল্প পানি দি উতলাব লাগিব এখানে আকো অকমান দিব লাগিব এখানে এটা আকো কেরাহিত নমাই দি আর অল্প পানিখানি উতলাব লাগিব তো আমি কুকার দিছো মাংসখানি সিজিব কারণে তাছে এটা আর অল্প পানিখানি উতলাই পেলায় তেতিয়া আমার মাতানখানি হবগে অল্প উতলিব লাগিব মটনখিনি উতলি থাকোঁতে এয়া দুটা মই ইলাচি দিছোঁ এয়া মটন কারি ফাইনালি হলগে চা কালারটো কিমান ধুনিয়া হৈছে মাংসখিনি পুরা সিজি গৈছেগে কুকাৰত দিওঁতে এতিয়া কোমোৰাও জহি গ'ল জহি নাইকিয়া হৈ গ'ল কোমোৰা এতিয়া খালি আছে আলুখিনি আলুখিনি আছে এয়া মটন কাৰি হৈ গ'ল কোমোৰা আৰু মটন কোমোৰা দি ছাগলী মাংস বনোৱা মোৰ হৈ গ'ল আৰু যদি মোৰ ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো দবাই দিব যাতে মোৰ নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে পাই থাকে আজিলৈ বাই